মাজলৈ ষ্টুডিঅত মই প্ৰাঞ্জল পত্নী প্ৰেমিক আৰু স্বামী ট্ৰাইংগল লাভ ষ্টৰী আৰু সেই লাভ ষ্টৰিত অযথা স্বামীৰ মৃত্যু হ'ল সন্তান আছে সেই স্বামী স্ত্ৰীৰ সাত বছৰীয়া সন্তান থকাৰ পাছতো এই জঘন্য ঘটনা সংঘটিত কৰিছে তাকো আৰক্ষীক বিভ্ৰান্ত কৰিবলৈ চেষ্টা কৰিছিল যে ডকাইতেহে এই কাম কৰিলে বুলি কিন্তু প্ৰেমিকৰ সৈতে মিলি কৰিছিল ঘটনাটো বঙাইগাঁৱৰ অভয়াপুৰীৰ পঞ্চায়ত সচিব চন্দ্ৰকান্ত দাসক হত্যা কৰাৰ ঘটনাৰ চাঞ্চল্য মাৰ যোৱাই নাই দ্বিতীয়টো ঘটনা সংঘটিত হৈছে কাৰণ চন্দ্ৰকান্ত দাসকো পত্নীয়ে চুপাৰী কিলাৰৰ দ্বাৰা নিধন কৰিছিল পত্নী আৰু খোলশালে মিলি সেই ঘটনাৰ চাঞ্চল্য মাৰ নোযাওঁতেই এমাহৰ ভিতৰতে আনটো ঘটনা সংঘটিত হৈছে এইবাৰ অভয়াপুৰীৰ এই ঘটনা কৃষ্ণমণ্ডল নামৰ লোকজন স্বীকাৰ হ'ল কৃষ্ণমণ্ডলৰ এই সমগ্ৰ তেওঁক নিধন কৰাৰ প্ৰক্ৰিয়াত পত্নী আৰু এইগৰাকী যি প্ৰেমিক প্ৰেমিকৰ নামটো সন্মুখত আহিছে বিশ্বজিৎ চৰকাৰ তেওঁলোকে বহু কৌশল ৰচনা কৰি কৰি এই কামটো সংঘটিত কৰিলে কিন্তু আৰক্ষীৰ যদি বিশেষ এটা পইণ্টত সন্দেহ নহ'লহেঁতেন বিশেষ এটা বিন্দুত আহি যদি আৰক্ষীৰ ৰৈ নগ'লহেঁতেন তেনেহ'লে এওঁলোক হয়তো ধৰা নপৰিলহেঁতেন গোটেই কাহিনীটো এনেধৰণৰ যে বুধবাৰৰ নিশাৰ ঘটনা এয়া হয়তো বুধবাৰৰ নিশাৰ ঘটনা আমাৰ হাতলৈ যিটো তথ্য আহিছে নিশা দুই বাজি গৈছিল সেই সময়তেই এই ঘটনা সংঘটিত হোৱা বুলি কোৱা হৈছে ছাব্বিছ জুনৰ সেই ঘটনা এটা আছিল তাৰ পাছৰ এই ঘটনাটো এই ঘটনাৰ শেহতীয়া যিখিনি তথ্য হ'ল সেইখিনি হৈছে এই আজি পৰহিৰ নিশা সংঘটিত হোৱা ঘটনা বুলি কোৱা হৈছে নিশা দুই বজাত পাঁচজনীয়া ডকাইতৰ দলে স্বামীক টাৰ্গেট কৰি লোৱা বুলি পত্নীয়ে প্ৰথমে আৰক্ষীৰ ওচৰত গোচৰ ৰুজু কৰে কাৰণ তেওঁলোকে কয় যে ডকাইত আহিছিল ডকাইতৰ পাঁচজনীয়া দল এটা আহিছিল আৰু নগদ ধন দাবী কৰিছিল সোণৰূপৰ অলংকাৰ দাবী কৰিছিল তেওঁলোকৰ পৰা আৰু তাৰ পাছতেই এই হত্যাকাণ্ড সংঘটিত হ'ল বুলি কোৱা হৈছে কিন্তু আৰক্ষীয়ে যেতিয়া বিচাৰ সুচাৰ কৰিলে তেতিয়াই মহিলাগৰাকীৰ ভাষ্যত আৰক্ষীৰ সন্দেহ হ'ল মহিলাগৰাকীয়ে ক'লে যে বাৰাণ্ডাত আঁঠত আনি শুই আছিল তেওঁৰ স্বামী আৰু যেতিয়া ডকাইতৰ দলটোৱে প্ৰৱেশ কৰিছিল ডকাইতি কৰাৰ পূৰ্বে স্বামীক প্ৰথমে টাৰ্গেট কৰি ল'লে প্ৰথমে নিধন কৰি ল'লে তাত এই আৰক্ষীৰ অলপ সন্দেহ হ'ল মহিলাগৰাকীয়ে কথাবোৰ অলপ থৰক বৰকৈ কৈছিল তেওঁৰ মুখমণ্ডলত সেই আত্মবিশ্বাসটো নাছিল কথাখিনি কওঁতে তেওঁ কথাখিনি কওঁতে বহুত কথা চিন্তা কৰি এবাৰ যদি বেলেগ এটা কয় এবাৰ আকৌ অন্য এটা কথা কয় মানে দুধুৰ মধুৰ স্থিতিত থাকিলে যেনেধৰণে কথা কয় বা কাহিনী বনাই থাকিলে যেনেধৰণে কথা কয় মানে যিবোৰ পৰিকল্পনা কৰিছিল এই মহিলাগৰাকী আৰু তেওঁৰ প্ৰেমিকে সেই পৰিকল্পনাক বাস্তৱ ৰূপ দিব হয়তো নোৱাৰিলে ভাবি লৈছিল যে আমি এনেকৈ ক'ম আৰক্ষীৰ সন্মুখত কিন্তু সি ঠিক তেনেধৰণে মহিলাগৰাকীয়ে কোৱাত বিফল হ'ল তাৰপিছত আৰক্ষীয়ে ভাবিলে যে নাই ইয়াৰ আমি অলপ পুংখানুপুংখ তদন্ত কৰিব লাগিব ভালদৰে তদন্ত কৰিব লাগিব তাৰপাছতে মহিলাগৰাকী মোবাইলটো বিচৰা হ'ল মহিলাগৰাকীৰ মোবাইলটো বিচাৰি মোবাইলৰ কল লিষ্ট চালে আৰু সেই কল লিষ্ট চাওঁতে দেখা পালে যে মঙলবাৰ আৰু বুধবাৰ মঙলবাৰে মানে ঘটনাৰ আগদিনাখন বুধবাৰে মঙলবাৰে ঘটনাৰ আগদিনাখন মঙলবাৰ আৰু তাৰ পিছদিনাখন যিহেতু বুধবাৰে এই ঘটনা সংঘটিত হ'ল মঙলবাৰ আৰু এই বুধবাৰে এটা নিৰ্দিষ্ট নম্বৰলৈ একাধিকবাৰ ফোন কৰি ফোন কৰিছিলে বাৰে বাৰে ফোন কৰি থকা হৈছিল সেই নিৰ্দিষ্ট নম্বৰটোলৈ এই দুদিন আৰক্ষীয়ে তেতিয়াই কল লিষ্ট পৰীক্ষা কৰি মহিলাগৰাকীক সুধিলে যে এই নাম্বাৰটো কাৰ এই নাম্বাৰটোত কিয় তুমি বাৰে বাৰে ফোন কৰি আছা মহিলাগৰাকীয়ে কিন্তু পটককৈ একো ক'ব খোজা নাছিল মহিলাগৰাকীয়ে যেতিয়া দেখিলে যে এতিয়া যোন ফাণ্ডত পৰিছোঁ মই তাৰপাছত ক'লে যে এইটো মোৰ চিনাকি এজন মানুহৰ নম্বৰ নাম সুধিলে আৰক্ষীয়ে বিশ্বজিত চৰকাৰ বুলি ক'লে আৰু তাৰপাছত বিশ্বজিত চৰকাৰক কিয় ইমান ফোন কৰা হ'ল বুলি সোধাত মহিলাগৰাকীয়ে একো ক'ব পৰা নাছিল পাছত আৰক্ষীয়ে অভিযান চলাই বিশ্বজিত চৰকাৰক কৰায়ত্ব কৰি আনিলে দুয়োকে মুখামুখি কৰাই দিলে তাৰপাছত মহিলাগৰাকীয়ে স্বীকাৰ কৰি ক'লে যে বিশ্বজিত চৰকাৰ তেওঁৰ প্ৰেমিক আৰু তাৰপাছতে উৰহি গছৰ ওৰ ওলাই গ'ল সমস্ত ঘটনা সন্মুখলৈ আহি গ'ল প্ৰেমিকৰে মিলি যে মহিলাগৰাকীয়ে এই জঘন্য কামটো কৰিলে চুৰিৰে হানি সুচি স্বামীক নিধন কৰিলে সেইটো স্পষ্ট হৈ পৰে এক ভয়ংকৰ পৰিকল্পনা এবছৰ ধৰি চলি আছে এওঁলোকৰ প্ৰেমৰ সম্পৰ্ক আৰু এবছৰ ধৰি চলি থকা এই প্ৰেমৰ সম্পৰ্কত বাৰে বাৰে হেঙাৰ হৈছিল স্বামী সাত বছৰীয়া সন্তান আছে কিন্তু সাত বছৰীয়া সন্তানৰ মাতৃৰ সৈতে মিলি কৃষ্টমণ্ডলক নিধন কৰিলে এইগৰাকী বিশ্বজিত চৰকাৰে অন্য কোনো বিকল্প পথ বাছি নাপা বিচাৰি নাপালে এওঁলোকে বিবাহ বিচ্ছেদলৈকে যাব পাৰিলেহেঁতেন অন্য বিকল্প বহুকেইটা পথ ল'ব পাৰিলেহেঁতেন সেইখিনি নলয় পোনপটীয়াকৈ এজন মানুহক স্বীকাৰ কৰি লোৱা হ'ল এজন মানুহক নিধন কৰি দিয়া হ'ল অত্যন্ত পৰিতাপৰ বিষয় বুলি আৰক্ষীয়ে সদৰি কৰিছে আৰক্ষীয়ে কৈছে এনে ঘটনাবোৰে আমাৰ সমাজক এতিয়া বিভক্ত কৰিছে আমাৰ সমাজত নৈৰক দিশবোৰৰ বেছি উকমুকনি কৰিছে মানে নৰৰ্থক দিশবোৰ মানুহৰ মনত বেছি বা বান্ধি লৈছে আৰু আৰক্ষীয়েও এই বিষয়টোক লৈ চিন্তিত কেনেধৰণে একো একোটা জঘন্য ঘটনা সংঘটিত হৈ যায় কিমান ভয়ংকৰ পৰিকল্পনা ৰচনা কৰি কৰি এই ঘটনাবোৰ সংঘটিত হয় ছাব্বিছ জুনৰ চন্দ্ৰকান্ত দাসক ছুপাৰী কিলাৰৰ হতুৱাই নিধন কৰাৰ পাছত এতিয়া এইগৰাকী কৃষ্ণমণ্ডলকো এনেধৰণে নিধন কৰা হ'ল এই ঘটনাবোৰে সমাজৰ স্খলনটোকে বুজাইছে বুলিও আৰক্ষীয়ে সদৰি কৰিছে আৰু কেনেধৰণে সাত বছৰীয়া মহিলা এগৰাকীয়েও নিজৰ স্বামীক নিধন কৰিবলৈ কুণ্ঠাবোধ নকৰিলে এবাৰো ভাবি নাচালে যে সেই সাত বছৰীয়া সন্তানটোৰ ভৱিষ্যত কি হ'ব কাৰণ অপৰাধ যিহেতু কৰিছে অপৰাধ কৰাটো অপৰাধ কৰিলে ধৰা পৰিবই সাধাৰণতে ভাৰতবৰ্ষত বা পৃথিৱীৰ যিকোনো প্ৰান্তত অপৰাধ কৰিলে বাচি যোৱাৰ নজিৰ খুব কম আছে এটা সময়ত হ'লেও ধৰা পৰে হয়তো জেলত থাকি আকৌ ওলাই আহে কিন্তু সি তেওঁলোকৰ উত্তৰ প্ৰজন্মৰ ওপৰত প্ৰভাৱ পেলাই যায় মানে এই সন্তানগৰাকীৰ কথাই ক'লোঁ সাত বছৰীয়া সন্তান তেওঁৰ গোটেই ভৱিষ্যতটো অন্ধকাৰৰ দিশলৈ ঠে নিলে একমাত্ৰ এই অবৈধ সম্পৰ্কৰ বাবে মহিলাগৰাকীও জগৰীয়া সমান্তৰালভাৱে সেই বিশ্বজিত চৰকাৰৰ জগৰীয়া এতিয়া আৰক্ষীয়ে দুয়োকে গ্ৰেপ্তাৰ কৰিছে সোধপোচ চলাই আছে হয়তো ক'ৰ্টত হাজিৰ কৰাৰ পাছত তেওঁলোকৰ শাস্তিৰ বিধান দিয়া হ'ব কিন্তু বঙাইগাঁৱত এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে অভয়াবৰীত এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে এই ঘটনাবোৰে সমাজক স্খুলিত দিশৰ ফালে লৈ গৈছে বুলিও সকলোৱে মত পোষণ কৰিছে আপোনালোকে কি কয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আকৌ আহিম লাইভত চাই থাকক নিউজ এটিন অসম নৰ্থ ইষ্ট